নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল বিকাশ ইডুকেশ্যন চেনেল সকলোকে আকৌ পূৰ্ণ স্বাগতম জনাইছোঁ আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয় ক্লাছ ছেভেনৰ অসমীয়াৰ পাঠ নং এঘাৰ গছ ভাল পোৱা ককাৰ খং ইয়াৰ আজি প্ৰশ্নটোখিনি আলোচনা কৰিম তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক প্ৰথমতে এক নম্বৰ প্ৰশ্নটো দি আছে যে কবিতাটো স্পষ্ট আৰু শুদ্ধ উচ্চাৰণৰে পঢ়া এইটো নিজে ছাত্ৰ ছাত্ৰীসকলে নিজে এইটো কৰি ল'বা তাৰপিছত দুই নম্বৰ প্ৰশ্নটো কৈছে যে কবিতাটো ছন্দ আৰু লয়ৰ সংগতি ৰাখি আবৃত্তি কৰা এইটোও ছাত্ৰ ছাত্ৰীসকলে নিজে কৰিব তাৰপিছত তিনি নম্বৰখিনি মই কৰি দিছোঁ যে কোৱা আৰু লিখা ইয়াৰে প্ৰথম নম্বৰ প্ৰশ্নটো কৈছে যে কবিতাটোত কাৰ বিয়াৰ কথা কৈছে ইয়াৰ উত্তৰটো এনেকৈ লিখিব লাগিব যে কবিতা তত ৰঘুনাথৰ পুতেকৰ বিয়াৰ কথা কৈছে এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যে খ নম্বৰটো ইয়াৰ পিছত আমলখি গছজোপা কিয় কাটিলে আমলখি গছজোপা পিছে ৰভাখন দিবলৈকে কাটিলে এনেকৈ লিখিলে হৈ যাব তাৰপিছত ঘৰ নম্বৰ প্ৰশ্নটো দি আছে যে কণে আহি ঘৰখন পুৰাব বুলি কোৱা হৈছে ইয়াৰ ওপৰতো লিখিব লাগিব যে বোৱাৰী আহি ঘৰখন পুৰাব বুলি কোৱা হৈছে এনেকৈ লিখিব লাগিব তাৰপিছত ঘৰ নম্বৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছত সহজতে কি বস্তু ঘূৰাই নাপাৰ বুলি ককাই কৈছে ইয়াৰটোতো লিখিব লাগিব যে সহজতে আমলখি গছজোপা ঘূৰাই নাপাৰ বুলি ককাই কৈছে এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নখিনি কৈছে দিয়াৰ পিছত চাইডৰখিনি কৈছে যে কোৱা আৰু লিখে ইয়াৰ প্ৰথম ক নম্বৰ প্ৰশ্নটো দি আছে যে আমাৰ বিয়া খাবলৈ আহি ককাৰ কিয় খং উঠিছিল ইয়াৰ উত্তৰটো লিখিব যে বিয়া খাবলৈ আহি ককাই দেখিলে যে ৰঘুনাথে ৰভাখন দিবৰ বাবে আমলখি গছজোপা কাটি দিলে সেইকাৰণে ককাৰ বৰ খং উঠিছে এনেকৈ লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যিয়াৰ পিছত ক নম্বৰ প্ৰশ্নটো যে বিয়া ঘৰত ককাই কিয় একো নাখালে ইয়াৰ উত্তৰটো লিখিব লাগিব যে আমলখি গছজোপা কটাৰ বাবে খং কৰি বিয়াৰ ঘৰত ককাই একো নাখালে এনেকৈ লিখিলে হৈ যাব তাৰপিছত গ নম্বৰ প্ৰশ্নটো কৈছে যিয়াৰ পিছত খং উঠাৰ পাছতো ককাই দৰাক কি দিব বিচাৰিছিল ইয়াৰ উত্তৰটো লিখিব লাগিব যে খং উঠাৰ পাছতো ককাই দৰাক এজলকা আশীৰ্বাদ দিব বিচাৰিছে এনেকৈ লিখিলে বাইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নখিনি কৈছে ইয়াৰ পিছত পাঁচ নম্বৰৰ প্ৰশ্নটো দি আছে যে তলৰ কবিতা ভাঁকীক গদ্যৰ ওপৰত লিখা প্ৰথমে দি আছে যে আলহী অতিথি যাব ৰভা নাইকিয়া হ'ব বোৱাৰীয়ে ঘৰখন দিবহি পুৰাই পিছে কোৱাচন ৰসুনাথ আমলক্ষী জপা সহজতে পাবানে ঘূৰাই ইয়াৰ ঋতুটো এনেকৈ লিখিব লাগিব যে গদ্য ৰূপত যে আলহী অতিথি যোৱাৰ পাছত ৰভাখন নাইকিয়া হ'ব বোৱাৰী আহি ঘৰখন পুৰাই দিবহি তেতিয়া ককাই ক'লে যে ৰসুনাথ কোৱাচন সহজতে আমলক্ষী গছজপা আৰু ঘূৰাই পাবানে এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্ন এনে কৈছে ইয়াৰ পিছত কবিতাটোৰ মূলভাৱ লিখা ছয় নম্বৰ প্ৰশ্নটো কৈছে তাৰপিছত ইয়াৰে উত্তৰটো লিখিব লাগিব যে ৰঘুনাথে নিজৰ পুতেকৰ বিয়া পাতিবলৈ লৈ ৰভা পতাৰ বাবে অসুবিধাৰ হোৱাৰ কাৰণে ৰভাৰ ঠাইত থকা এটি আমলখি গছজোপা কাটি পেলালে এই গছ কটা দেখি গছ ভালপোৱা ককাজনৰ বৰ খং উঠিল আৰু তেওঁ ৰঘুনাথৰ পুতেকৰ বিয়ালৈ আহি নিজৰ খং আৰু মনৰ ভাৱ ৰসুনাথৰ আগত প্ৰকাশ কৰি কয় যে কটা আমলখি গছডাল ঘূৰাই পোৱা নাযাব এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নখিনি কৈছে যাৰ পিছত সাত নম্বৰৰ প্ৰশ্নখিনি যে বাক্য ৰচনা কৰা ইয়াৰে প্ৰথম আমাৰ দিয়া আছে যে এজলকা তাৰপিছত আলহী অতিথি তাৰপিছত সহজতে তাৰপিছত ৰভা দিয়া আছে ইয়াৰে বাক্য ৰচনা কৰিলে এনেকৈ হ'ব যে এইকেইটা এজলকাটো এনেকৈ বাক্য ৰচনা কৰিব লাগিব যে বিয়ালৈ গৈ কবিয়ে দৰাক এজলকা আশীৰ্বাদ দিলে তাৰপিছত দুই নম্বৰটো দি আছিলে যে আলহী অতিথি এইটো লিখিম যে বিয়া সবাহত ঘৰখন আলহী অতিথিৰে ভৰি পৰে এনেকৈ লিখিলে হৈ যাব তাৰপিছতো দি আছিল যে ইয়াৰ পিছত সহজতে এইটো লিখিব লাগিব যে হেৰাই যোৱা সুবিধা সহজতে ঘূৰাই পোৱা নাযায় তাৰপিছতো দি আছিল যে ৰভা বিয়া এইটো লিখিব লাগিব যে সবাহত গাঁও অঞ্চলত একখন ৰফা দিয়া হয় এনেকৈ বাইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নখিনি কৈছে ইয়াৰ পিছত আঠ নম্বৰৰ প্ৰশ্নখিনি যে ক অংশৰ লগত খ অংশৰ অৰ্থ মিল থকা শব্দবোৰ আস্থানি মিলোৱা ইফালে আমাৰ ক অংশ দি দিয়া আছে আৰু ইফালে দি আছে খ অংশ ক অংশত দি আছিলে আমাৰ যে ৰফা দি আছে দৰা দিয়া আছে গছ দিয়া আছে তাৰপিছত খ অংশ দি আছে যে দৰৱ দি আছে বৃক্ষ দি আছে তাৰপিছত বৰ দি আছে তাৰপিছত ক অংশত দি আছে ঔষধ আৰু খ অংশ দি আছে যে কণ অনুষ্ঠানৰ বাবে অস্থায়ীকৈ নিৰ্মাণ কৰা চালি ইয়াৰে উত্তৰকেইটা আমি এনেকৈ লিখিব লাগিব যে এইটো প্ৰথমৰ ক অংশটো ৰভাটো আমি খ অংশত মিলাই দিম যে কোনো অনুষ্ঠানৰ বাবে অস্থায়ীকৈ নিৰ্মাণ কৰা চালেই তাৰপিছত দৰাটো মিলাই দিম যে বৰৰ লগত তাৰপিছত গছটো মিলাই দিম যে বৃক্ষৰ লগত তাৰপিছত ঔষধটো মিলাই দিম যে দৰৱৰ লগত এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্ন এনেকৈ ইয়াৰ পিছত ন নম্বৰ প্ৰশ্নটো যে তোমাৰ পৰিয়ালৰ অন্য সদস্যসকলক বা ওচৰ চুবুৰীয়াক গছ গছনি নাকাটিবলৈ কেনেদৰে বুজ বুজাবা কোৱা এইটো এনেকৈ লিখিব লাগিব যে আমাৰ ওচৰ চুবুৰীয়াই গছ কাটিলে এনেদৰে বুজাম গছে আমাক সকলো ধৰণৰ সুবিধা দিয়ে গছে আমাক সকলোকে অক্সিজেন দিয়ে আৰু জুই জ্বলাবলৈ খৰি দিয়ে আৰু বস্তুৰৰ কাৰণে কপাহ দিয়ে এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্ন এনেকৈ যে বাৰ নম্বৰৰ প্ৰশ্নটো যে আমলখিৰ দৰে উপকাৰী আৰু সহজলভ্য পাঁচবিধ ফলৰ বিষয়ে লিখীয়া ইয়াৰ উত্তৰত লিখিব লাগিব যে আমলখিৰ দৰে উপকাৰী আৰু সহজলভ্য পাঁচবিধ ফলৰ নাম হ'ল এক নম্বৰত লিখিম যে শিল তাৰপিছত দুই নম্বৰত কমলা তিনি নম্বৰত কঁঠাল চাৰি নম্বৰত লিখিম যে আম পাঁচ নম্বৰত লিখিম যে কৰ এই পাঁচবিধৰ নাম লিখি দিলে হৈ যাব তেনেহ'লে আজিলৈ ইমানেই ধন্যবাদ